সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে নলবাৰী জিলা সমিতিয়ে NRCৰ শুনানিৰ নামত সংখ্যালঘুক কৰি অহা হাৰাশাস্তি বন্ধ কৰাৰ দাবী। দুঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰিব যাওঁতে নলবাৰী জিলা প্ৰশাসনৰ তৰফৰ পৰা আমচুৰ গণতান্ত্ৰিক আন্দোলনক হঠাৎ বাধা প্ৰদান কৰা হ'ল। পাৰ্মিশ্যন লোৱা নোলোৱাকৈ লাগিল লাঠি। নলবাৰী জিলা আমচুৰ সভাপতি আমিৰুল ইছলামৰ প্ৰশ্ন। সকলো দল সংগঠনে উক্ত স্থানত আন্দোলন কৰিব পাৰিলে আমচুৱে কিয় নোৱাৰিব? ইয়াৰ জিলা প্ৰশাসনৰ হঠকাৰী সিদ্ধান্ত নহয়নে? অনেক যুক্তিযুক্তৰ অন্ততঃ নলবাৰী জিলা আমচুৱে সফলতাৰে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। বন্ধুসকল, আপোনালোকে চাই আছে টাইমছ অৱ ধুবুৰীত নলবাৰী আমচুৰ বাতৰি। যদি ভাল লাগে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব টাইমছ অৱ ধুবুৰী নামৰ ইউটিউব চেনেল। ধন্যবাদ। চৰণ পৰ্যায়ৰ অবিচাৰ আমি কেতিয়াও কৰিব নিদিওঁ। আমি ডিচি এইজনকে দেখা নাছিলোঁ, আমি সময়ে সময়ে ডিষ্ট্ৰিক্ট লগ পাইছোঁ, এই ডিষ্ট্ৰিক্ট লগ পাইছোঁ, বিভিন্ন ধৰণৰ উচ্চ পৰ্যায়ৰ আমি বিষয়াসকলক লগ পাইছোঁ, কিন্তু আজি প্ৰথমবাৰৰ কাৰণে এনেকুৱা এটা নিৰ্দেশনাৰ মুখামুখি হ'লোঁ। যাতে বন্ধুসকল, আমি এই আৰম্ভণিহে, আমি যিকোনো পৰ্যায়ৰ আন্দোলন যিকোনো ঠাইত কৰিবলৈ আমি বদ্ধপৰিকৰ হ'ব লাগিব। প্ৰয়োজনবশত বন্দুকৰ গুলি আমাৰ বুকুৰি ইফালৰ পৰা লাগি সিফালে ওলাই যাওক, কোনো ভীতিগ্ৰস্ত হ'ব নালাগে। কাৰ্যসূচীত উপস্থিত হৈছিলোঁ, কিন্তু অতি আচৰিত আজি নলবাৰী জিলাৰ উপায়ুক্ত মহোদয়ে, আমি সম্পূৰ্ণ বিধিসন্মতভাৱে নলবাৰী জিলাৰ উপায়ুক্তক আমি এপ্লিকেশ্যন দি জনাইছিলোঁ যে আমি ইমান বজাৰ পৰা ইমান বজালৈ আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিম। তাৰপিছত অৱস্থান ধৰ্মঘট কাৰ্যসূচী সম্পূৰ্ণ আধা যোৱাৰ পিছত, এক ঘণ্টা ডেৰ ঘণ্টা পাৰ হোৱাৰ পিছত উপায়ুক্ত মহোদয়ে মেজিষ্ট্ৰেট পঠাই এই কাৰ্যসূচী বাতিল কৰিব লাগে বুলি কৈছে। এই কাৰ্যসূচী এই মুহূৰ্তত ইয়াৰ পৰা উঠাই বেলেগ জেগাত পাতিব লাগে বুলি কৈছে। আমাক কোনো ধৰণৰ লিখিত দিয়া নাই, কোনো ধৰণৰ আমাক জনোৱা নাই যে এই মুহূৰ্তত কাৰ্যসূচী স্থলীত তেওঁলোকে পাৰ্মিশ্যন নাই বুলি কৈছে। ইয়াৰ দ্বাৰা আমি নলবাৰী জিলা প্ৰশাসনক গৰিহণা দিছোঁ, আমি নলবাৰী জিলা প্ৰশাসনক যে আমাৰ আমচুক, আমাৰ সংখ্যালঘু জনসাধাৰণক যে মাহিয়াৰ দৃষ্টিৰে নলবাৰী জিলা প্ৰশাসনে চাবলৈ আৰম্ভ কৰিছে, তাৰ জ্বলন্ত প্ৰমাণ, জ্বলন্ত উদাহৰণ আজিৰ ধৰ্ণা কাৰ্যসূচীৰ পৰা আমি পালোঁ। যোৱা
আজি তিনিদিন আগত ইয়াতে শিক্ষকসকলৰ আন্দোলন হৈ গৈছে। আজি এই মাহৰ ভিতৰত কিমানটা আন্দোলন উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত হৈ গ'ল। তেনে ক্ষেত্ৰত আমি আমচুইকে কিয় ইয়াত আন্দোলন কৰিব নোৱাৰিম? আমি আমচুই আন্দোলন কৰিলে উপায়ুক্তৰ কি আহে যায়, আমচুই আন্দোলন কৰিলে নলবাৰী জিলা প্ৰশাসনৰ কি আহে যায়, সেই ষড়যন্ত্ৰৰ আঁৰৰ মানুহ কোনবোৰ, সেই ষড়যন্ত্ৰৰ আঁৰৰ ৰাজনীতি কি আমি জনা নাই, আমি বুজা নাই। আমি আমি জনাৰ কাৰণে অহৰহৰ চেষ্টা অব্যাহত ৰাখিম। থেংক ইউ। পেলোৱা হৈছে 24 ঘণ্টাৰ আগত মানুহে হিয়াৰিঙৰ নটিচ পাইছে। কিমান দূৰ যাব লাগিব? 300-400 কিলোমিটাৰ নীলগড়, ধুবুৰী, গোৱালপাৰা, বৰপেটা, নলবাৰী হওক, এইবিলাক ঠাইৰ পৰা, মানে কামৰূপ, এই জিলাসমূহৰ পৰা উজনি অসমত, উজনি অসমৰ 400-500 কিলোমিটাৰ দূৰত উজনি অসমত যাই হিয়াৰিং দিব লগা হৈছে। আমি উজনি অসমৰ ৰাইজক ধন্যবাদ জনাইছোঁ। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ৰাইজে এই মানুহখিনিক সহায় সহযোগ কৰিছে, আমি ধন্যবাদ জনাবই লাগিব। আজি আমি নলবাৰী জিলাত আমচুৰ এই হিয়াৰিঙৰ নামত যি অত্যাচাৰ কৰা হৈছে, হিয়াৰিঙৰ নামত আজি হিয়াৰিং দিবলৈ গৈ বহুতো গাড়ী এক্সিডেণ্ট হৈ বহুতো মানুহৰ যান প্ৰাণ হেৰুৱাইছে। আজি হিয়াৰিঙৰ নামত বহুতো লোক above 56 মানুহ ছুইচাইড কৰিছে। তাৰপিছতো চৰকাৰীয়ে হঠকাৰী সিদ্ধান্তৰ জৰিয়তে, NRCৰ কৰ্তৃপক্ষ প্ৰতীক হাজেলাই হঠকাৰী সিদ্ধান্তৰ জৰিয়তে 300-400 কিলোমিটাৰ নীলগত মানুহখিনিক মাটি দি জোৰোলা জুমুৰা কৰি থাকিছে, কৰি আছে। তাৰ কাৰণে আমি এই অন্যায়ৰ কাৰণে বিৰুদ্ধে, অত্যাচাৰৰ বিৰুদ্ধে মাত মাতিবৰ কাৰণে আজি নলবাৰী গোটেই সমগ্ৰ অসমৰ যে আমি উপায়ুক্তৰ কাৰ্যালয়সমূহ সন্মুখত আমি ধৰ্ণা অৱস্থান ধৰ্মঘট পালন কৰিছোঁ। আজি কি ষড়যন্ত্ৰ চলিছে? আজি নলবাৰী জিলাতো আমি ধৰ্ণা ধৰ্মঘট।